গাইজ, ফাইনালি বেক টু মাই ইউটিউব চেনেল। আপোনালোকক মোৰ এটা নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি মই আছোঁ ছেকেণ্ডা নামঘৰ, এই দেখিছে মোৰ পিছফালে আছে ছেকেণ্ডা নামঘৰ। আমাৰ মানে ইয়াতে খেল আছে, চ' ইয়ালৈ আহিলোঁ ফাৰ্ষ্টত বলক, ভিতৰৰ পৰা এপাক চাই আহোঁ। মণি গুড ভাই, আপোনালোকক দেখুৱাম চবলক। গুরুজনাই কই গৈছে কলি ধরি না, শাস্ত্র তো লিখা আছে নামে সে কল্যাণ, কুকুর শৃগাল রুয়াত মাতো আছে রাম নামর মালা গাথি করা নিজ কাম, গোপাল গোবিন্দ লোয়া হরি না আজি নামঘৰলৈ আহিলে বলক, এতিয়া আমি ভিতৰলৈ যাওঁ। চৰণে পৰিয়া হব কোনে আছে এয়া গুৰু পুৰা কামত লাগি আছে। আজি কেনেকুৱা লাগিছে পাঁচজনে পাইবনে? ভাল লাগিছে, এয়া গেছ জ্বলোৱা বহি আছে, এয়া সকলো নাম লৈ আছে। চব বন্ধুসকল, মই মানে ভিডিঅ'টো কৰিব নোৱাৰিলোঁ আইসকলৰ নামৰ পাছতে ভিডিঅ'টো মানে কৰিব নোৱাৰিলোঁ মানে অলপ অসুবিধা হৈছিল মানে ভিডিঅ'টো কৰিবৰ কাৰণে। সেইকাৰণে আকৌ ৰাতিও আমি হৰাই দিছিলোঁ, কাৰণে ৰাতি আকৌ ভিডিঅ'টো আমি আৰম্ভ কৰিবলৈ নামষাৰতে আৰম্ভ কৰি দিলোঁ মই ভিডিঅ'টো। চ' বন্ধুসকল চাই থাকক, ভিডিঅ'টো কেনেকুৱা লাগিলে প্লিজ কমেণ্ট কৰি জনাব। Thank you.